नमस्कार बंधुबर आशा करिसु सकलो कुखले आसे आजिर ए भिडिओटो मोर मरमर छात्र छात्री सकलर बाबे जे सकल छात्र छात्रीक मय आन्तरिकतारे ভাল পাও বিশেষকৈ হে সকল ছাত্র ছাত্রীর বাবে যে সকল ছাত্র ছাত্রী বর্তমান ক্লাস 10ত পড়ি আছে আজি মই হাতে কামে দুটা বিশেষ প্র্যাকটিক্যাল করি মই আলোচনা করার চেষ্টা করিম যে দরাসলতে রাসায়নিক বিক্রিয়া এটা কি হয় হোয়াট ইজ এ কেমিক্যাল রিঅ্যাকশনস উইথ টু প্র্যাকটিক্যালস আই এম গোইং টু ডিসকাস উইথ ইউ সো মাই ডিয়ার স্টুডেন্টস লেটস এনজয় দি ভিডিও টিল এ যি কি নহওক সৰ্বসাধাৰণতে দেখা যায় বিজ্ঞান বিষয়টো পঢ়োতে বহু ছাত্ৰ ছাত্ৰীয়ে যথেষ্ট অসুবিধাৰ সন্মুখীন হয় আৰু অসুবিধাৰ সন্মুখীন হোৱাৰ কাৰণটো হৈছে তেওঁলোকে বিজ্ঞান বিষয়টো পঢ়োতে কেতিয়াও থাম ৰুল এপ্লাই কৰি নপঢ়ে নাও কুৱেশ্যন ইজ হোৱাট ইজ থাম ৰুল থাম ৰুলটো হ'ল যে বিজ্ঞান পঢ়ি গৈ থাকোঁতে সদায় তিনিটা বিশেষ প্ৰশ্ন নিজকে সুধি গৈ থাকিব লাগিব প্ৰথম প্ৰশ্নটো হ'ল যে কি হয় দ্বিতীয়টো হ'ল কিয় হয় তৃতীয়টো হ'ল কেনেকৈ হয় মিনছ হোৱাট ইট ইজ why it is and how it is eta expert example moi dhorisu je ajir ami jitu rakhanik bikriya ki hoy ei kotha tu ami alochona korim ei kotha kini ami porhi jaote ba kori goi thakute tinita prashno hori jabo lagibo je rakhanik bikriya ta ki hoy rakhanik bikriya ta kiyo hoy aru rakhanik bikriya ta kene koi hoy tetia he asolote ami sei rakhanik bikriyar bikhoyor jekhini kotha ami janibo lage hekhini hol holiyake aru oti sundor bhabe ami janibo parim kotike moi tumalok paramarkho dim je বিজ্ঞানৰ বিষয় যেতিয়া আপোনালোকে পঢ়িবা তেতিয়া সদায় এই থাম ৰুলটো এপ্লাই কৰি তোমালোকে বিজ্ঞানৰ বিষয়টো পঢ়িবা আৰু দেখিবা যে তেতিয়া গোটেই কথাবিলাক সুন্দৰকৈ বুজিব পৰা হৈছে বাৰু মই কৈছিলোঁ যে আজি দুটা ক্ৰিয়াকলাপৰ দ্বাৰা মই আচলতে ৰাসায়নিক বিক্ৰিয়া কি হয় সেই বিষয়ে আলোচনা কৰিম তাৰ বাবে মই সুন্দৰভাৱে আয়োজন কৰি লৈছোঁ আৰু প্ৰথমটো ক্ৰিয়াকলাপৰ বাবে মই লৈছোঁ অলপমান গাখীৰ আৰু ইয়া হ'ল ঠাণ্ডা গাখীৰ আৰু লগতে একাপ গৰম চাহ এই গৰম চাহ আৰু ঠাণ্ডা গাখীৰে দি এটা ক্ৰিয়াকলাপ কৰি চাম দ্বিতীয়টো হ'ল যে মই এডাল মেগনেচিয়াম ষ্ট্ৰিপ লৈছোঁ আৰু মেগনেচিয়াম ষ্ট্ৰিপডাল জ্বলাই পেলাই মই আচলতে এটা ক্ৰিয়াকলাপ কৰি মই দেখুৱাম এতিয়া প্ৰথমটোত মই কৰি চাব চেষ্টা কৰিছোঁ ইয়া হ'ল ঠাণ্ডা গাখীৰখিনিত সাধাৰণভাৱে মই একো কৰিব লগা নাই যে এই গৰম চাহকাপ মই ইয়াত বাকি দিম তোমালোকে মন কৰিবা যে গৰম চাহকাপ যেতিয়া মই বাকি দিম ইয়াৰ কি পৰিৱৰ্তন হৈছে ইয়াক মই বাকি দিছোঁ গৰম চাহকাপ চাহকাপ বাকি দিয়াৰ লগে লগে ইয়াৰ এটা বিশেষ পৰিৱৰ্তন হৈছে তোমালোকে মন কৰিছানে ইয়াৰ পৰিৱৰ্তন হ'ল এইটো গাখীৰখিনি বগা আছিল প্ৰথম অৱস্থাত বগাখিনিত মই যেতিয়া চাহখিনি দিলোঁ চাহখিনি দিয়াৰ লগে লগে ইয়াৰ ৰঙৰ পৰিৱৰ্তন হ'ল তাৰপিছত যদি ইয়াক হাতেৰে চুই চোৱা যায় তেতিয়াহ'লে ইয়াৰ উষ্ণতাৰো পৰিৱৰ্তন হৈছে আৰু ইয়াৰ পৰিমাণ যিমানখিনি আছিলে সেই পৰিমাণখিনিও ইয়াৰ যথেষ্ট বাঢ়ি গৈছে গতিকে ইয়াৰ পৰা কথাটো হৈছে কি যে প্ৰথম অৱস্থাত গাখীৰখিনি যেনেকুৱা আছিল যিটো ইয়াৰ প্ৰকৃতি আছিল যিটো বৈশিষ্ট্য আছিল সেই বৈশিষ্ট্যটো এই চাহখিনি দি দিয়াৰ লগে লগে কিছু পৰিৱৰ্তন হ'ল এতিয়া মই দ্বিতীয় কামটো মই কৰিবৰ চেষ্টা কৰিম দ্বিতীয় ক্ৰিয়াকলাপটো হৈছে ইয়াৰ বিষয়ে আমি আৰু অকণমান আলোচনা কৰিম দ্বিতীয় ক্ৰিয়াকলাপটো হৈছে যে মই এডাল মম লৈছিলোঁ মমডাল মই জ্বলাই লৈছোঁ যিহেতু ইয়াত মেগনেচিয়াম ষ্ট্ৰিপটো মই জ্বলাব লাগিব দ্বিতীয় ক্ৰিয়াকলাপটো হৈছে এয়া মমডাল মই জ্বলাই ল'লোঁ ইয়াৰ হ'ল মেগনেচিয়াম ষ্ট্ৰিপডাল মই মমত জ্বলাই দিম জ্বলাই দিলে কি হয় তোমালোকে ইয়াত সকলোৱে নিৰীক্ষণ কৰিবা ইয়াৰ মেগনেচিয়াম ষ্ট্ৰিপডাল মই ইয়াত জ্বলাইছোঁ ইয়াত জ্বলিছে মেগনেচিয়াম ষ্ট্ৰিপডাল জ্বলিছে জ্বলাৰ লগে লগে ইয়াৰ জুই ওলাইছে ধোঁৱা ওলাইছে ইয়াৰ পৰা তাপ ওলাইছে আৰু শেষত মেগনেচিয়াম ষ্ট্ৰিপডাল জ্বলি কি হ'ব সেই বস্তুটো তোমালোকে মন কৰিবা ইয়াৰ মই ডিস্কখনত মেগনেচিয়াম ষ্ট্ৰিপডাল যেতিয়া জ্বলাই দিলোঁ ইয়াত দেখিছা সকলোৱে ইয়াৰ হ'ল বগা এখিনি ছাইলৈ পৰিৱৰ্তন হৈছে এই ছাইখিনিৰ ওজন একেবাৰে নাই মেগনেচিয়াম ষ্ট্ৰিপৰ যেনেকুৱা ওজন আছিল ইয়াৰ ওজন নাই ইয়াৰ হ'ল বগা ছাইলৈ পৰিৱৰ্তন হৈছে এতিয়া আমি কথাখিনি এটা এটাকৈ আলোচনা কৰিম যে ইয়াত যি হৈছিল ইয়াত হৈছিল যি প্ৰথম বৈশিষ্ট্য আছিল ইয়াৰ ৰং আছিল বা ইয়াৰ উষ্ণতা যি আছিল সেই উষ্ণতাৰ পৰিৱৰ্তন হ'ল উষ্ণতাৰ পৰিৱৰ্তন হ'ল তাৰ অৰ্থটো আমি ক'ব পাৰোঁ যে ইয়াৰ যি স্বকীয় বৈশিষ্ট্য আৰু যি প্ৰকৃতি আছিল সেয়া পৰিৱৰ্তন হ'ল মেগনেচিয়াম ষ্ট্ৰিপডাল আমি জ্বলাই দিয়াৰ লগে লগে ইয়াৰ পৰা কি হ'ল মেগনেচিয়াম আছিলে মেগনেচিয়ামৰ লগত আমাৰ বায়ুত যি অক্সিজেন থাকে অক্সিজেনে জ্বলাত সহায় কৰে মেগনেচিয়াম ষ্ট্ৰিপডালক জ্বলাত সহায় কৰিলে বায়ুৰ অক্সিজেন আৰু মেগনেচিয়াম লগ লাগি এই যিখিনি বগা ছাই হ'ল এই বগা ছাইখিনি হৈ পৰিলে মেগনেচিয়াম অক্সাইড মেগনেচিয়াম অক্সাইডলৈ ই ৰূপ পৰিৱৰ্তন হ'ল এতিয়া আমি মেগনেচিয়াম ষ্ট্ৰিপডালৰ প্ৰথম অৱস্থাত যেনেকুৱা আছিল তাৰ পৰিৱৰ্তন হৈ গ'ল পৰিৱৰ্তন কি পৰিৱৰ্তন হ'ল ইয়াৰ ৰঙৰ পৰিৱৰ্তন হ'ল ইয়াৰ অৱস্থাৰ পৰিৱৰ্তন হ'ল ইয়াৰ উষ্ণতাৰ পৰিৱৰ্তন হ'ল আৰু এই যে পৰিৱৰ্তন হ'ল পৰিৱৰ্তন হ'বৰ কাৰণে কিবা এটা হ'ল সেই যিটো কিবা হ'ল
সেই কিবাটোৱে আমি ক'ব পাৰিম যে ৰাসায়নিক পৰিৱৰ্তন আৰু তাকে বিজ্ঞানৰ ভাষাত আমি ৰাসায়নিক বিক্ৰিয়া হ'ল বুলি আমি ক'ম। গতিকে তোমালোকৰ আশে পাশে বহু বস্তু আছে, বহু বস্তু, সেই বস্তুবিলাকৰ সময় সাপেক্ষে কিবা কিবি কাৰণত তাৰ কিছু পৰিৱৰ্তন হৈ থাকে। সেই যে পৰিৱৰ্তন হয় সেই পৰিৱৰ্তনবিলাককে আমি ক'ম যে ৰাসায়নিক পৰিৱৰ্তন। আৰু গতিকে ৰাসায়নিক পৰিৱৰ্তন হ'বলৈ হ'লে তাৰ প্ৰকৃতি আৰু স্বকীয়তাৰ পৰিৱৰ্তন হ'ব লাগিব আৰু তাক আমি ৰাসায়নিক পৰিৱৰ্তন ক'ম। আৰু সেই ৰাসায়নিক পৰিৱৰ্তনকে বিজ্ঞানৰ ভাষাত ৰাসায়নিক বিক্ৰিয়া বুলি কোৱা হয়। তোমালোকে নিজেই তোমালোকৰ আশে পাশে থকা বস্তুবিলাক মন কৰিবা, যিহেতু যদি তোমালোকে পানী এখিনি গৰম কৰিছা, পানীখিনিত যদি বেলেগ কিবা এটা মিক্স কৰি দিছা তেতিয়াহ'লে চেনিখিনি মিহলি হৈ গৈছে, বা পানীখিনি গৰম কৰিলে ভাপ হৈ উৰি গৈছে, বা যদি তুমি লোহৰ বস্তু এটা যদি বাহিৰত তুমি পেলাই থৈ দিয়া তাত যদি পানী পৰে তেতিয়াহ'লে তাত মামৰে ধৰিছে। গতিকে এই তেনে তেনে প্ৰতিটো বস্তুৰে কিবা কিবি সময়ে সময়ে পৰিৱৰ্তন হৈ থাকে। এতিয়া মই তোমালোকক ক'ম যে হয়তো তোমালোকৰ লেচনত সুন্দৰকৈ ৰাসায়নিক বিক্ৰিয়া কি হয় তাৰ হয়তো ডেফিনেশ্যনটো নাই, কিন্তু আমি এই দুটা ক্ৰিয়াকলাপৰ পৰা আমি এটা তাৰ ডেফিনেশ্যন এটা আমি ডেফিনেশ্যন আমি ঠিক কৰি ল'ব পাৰোঁ। গতিকে মই তোমালোকক ক'ব খুজিছোঁ যে ডেফিনেশ্যনটো কি হয় ৰাসায়নিক বিক্ৰিয়াৰ, যে কোনো বস্তুৰ যেতিয়া বা এনেকৈ আমি ক'ব পাৰোঁ কিবা কাৰণত যেতিয়া কোনো বস্তুৰ প্ৰকৃতি আৰু স্বকীয়তাৰ পৰিৱৰ্তন হয় তেতিয়া তাক আমি ৰাসায়নিক পৰিৱৰ্তন হোৱা বুলি কওঁ, আৰু সেই ৰাসায়নিক পৰিৱৰ্তনকে বিজ্ঞানৰ ভাষাত ৰাসায়নিক বিক্ৰিয়া বুলি কোৱা হয়। মই আকৌ কৈছোঁ যে কিবা কাৰণত যেতিয়া কোনো বস্তুৰ প্ৰকৃতি আৰু স্বকীয়তাৰ পৰিৱৰ্তন হয় তেতিয়া আমি তাক ৰাসায়নিক পৰিৱৰ্তন হোৱা বুলি আমি কওঁ, আৰু সেই ৰাসায়নিক পৰিৱৰ্তনকে বিজ্ঞানৰ ভাষাত ৰাসায়নিক বিক্ৰিয়া বুলি জনা যায়। যি কি নহওক, তেন্তে মই আজিৰ এই আলোচনা ইয়াতে মই সামৰিম। কিন্তু সামৰাৰ আগতে মই সকলোকে দুটা বিশেষ কথা মই কৈ থ'ব খুজিছোঁ। মই পিছৰটো ভিডিঅ'ত আলোচনা কৰিম দি কেমেষ্ট্ৰি অফ মেথছ ষ্ট্ৰিক এণ্ড মেথছ বক্স, অৰ্থাৎ এই মেথছ বক্সত কি ৰাসায়নিক কথা সোমাই আছে সেই বিষয়ে মই নেক্সট ভিডিঅ'টোত আলোচনা কৰিম। তোমালোকৰ সকলোৰে ঘৰত মেথছ বক্স আছে, কিন্তু ইয়াত বহু ৰাসায়নিক কথা সোমাই আছে, এই কথা মই নেক্সট ভিডিঅ'টোত আলোচনা কৰিম। সেইটো হ'ল প্ৰথম কথা। দ্বিতীয়টো কথা হ'ল যে যদি আজি তোমালোকৰ এই ভিডিঅ'টো চাই পেলাই যদি কিবা শিকিব পাৰিছা বা কিবা যদি মনৰ খোকোজা আছে তেতিয়াহ'লে মোক কমেণ্টছ কৰি কমেণ্ট বক্সত কমেণ্টছ কৰি মোক জনাব পাৰিবা, আৰু যদি সঁচাকৈয়ে এইখিনি কথা ভাল লাগিছে তেতিয়াহ'লে তোমালোকে লাইক শ্বেয়াৰ কৰিব পাৰিবা। আৰু যিসকলে এতিয়ালৈকে বিজ্ঞাজ্যোতি ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে এতিয়াই এই মুহূৰ্ততে বিজ্ঞাজ্যোতি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, যাতে মই ইয়াৰ পৰা দিয়া ভিডিঅ'জবিলাক লগে লগে তেওঁ সকলোৱে উপভোগ কৰিব পাৰে। তেন্তে মই মৰমৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে কুশলে থকাৰ আশা কৰি মই আজিলৈ আহোঁ। সকলোৱে মোক বিদায় দিয়া, নমস্কাৰ।